মৌ পালন কৰিবলৈ মৌমাখিৰ জাত, ইহঁতৰ পৰিচৰ্যা, পৰিচালনা, প্ৰয়োজনীয় ফুল ফল, গছ লতাৰ জ্ঞান থকাটো জৰুৰী। মৌ পালনৰ সফলতা মৌবাহ সুচাৰুৰূপে পৰিচালনা কৰাৰ ওপৰতে নিৰ্ভৰ কৰে। এই বিষয়ে কিছু কথা কৃষি বিজ্ঞান কেন্দ্ৰ ওদালগুৰিৰ পৰা জানো আহক। কৃষিৰ ক্ষেত্ৰত শস্যৰ উৎপাদন বৃদ্ধিৰ লগে লগে কৃষকৰ আয় বৃদ্ধিৰ বাবে মৌ পালন এটা অন্যতম আহিলা হ'ব পাৰে। আমাৰ কৃষকসকল, যুৱক যুৱতীসকল, মহিলাসকলে মৌ পালনক আদৰি লৈ তেখেতলোকে স্বাৱলম্বিতাৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰে। আমি আশা কৰিম যে আমাৰ অঞ্চলৰ কৃষকসকলে মৌ পালনৰ বিষয়ে জানি বিজ্ঞান ভিত্তিকভাৱে তেখেতলোকে মৌ পালন কৰক। সাধাৰণতে মানুহে মৌ জোল আহৰণৰ কাৰণে যিকেইটা প্ৰকাৰ আমি জানো সেইকেইটা হ'ল বৰমৌ, যিবোৰ হাবি বননিয়ে ডাঙৰ ডাঙৰ অট্টালিকাত বা ডাঙৰ ডাঙৰ গছত সেইবোৰত দেখা যায়। সেই বৰমৌ আমি পোহপালন কৰিব নোৱাৰোঁ, সেইবোৰ বনৰীয়া অৱস্থাতেই থাকে আৰু তেনেধৰণৰ বৰমৌৰ পৰাও মৌ আহৰণ কৰা দেখা যায়। দ্বিতীয়তে হ'ল ভাৰতীয় মৌ বা এপিচ চেৰেনা বুলি আমি জানো। এই ভাৰতীয় মৌ আমি অতি সহজে পোহপালন দিব পাৰোঁ। এনেধৰণৰ জাতবোৰ ISI A টাইপ বা B টাইপ তেনেকুৱা বক্স পোৱা যায়, সেনেকুৱা বক্সত প্ৰতিপালন কৰা দেখা যায়। 3 নম্বৰ প্ৰজাতিটো হ'ল পশ্চিমীয়া মৌ বা এপিচ মেলিফেৰা। এই প্ৰকাৰৰ মৌমাখিবোৰ ভাৰতীয় মৌতকৈ আকাৰত কিছু ডাঙৰ হয় আৰু ইয়াৰ পৰা মৌজোল উৎপাদনো বেছি হয় আৰু বাকচবোৰৰ আকাৰো ডাঙৰ হয়। গতিকে ব্যৱসায়িক ভিত্তিত এই জাতৰ মৌ পালন কৰিব পাৰিলে অধিক লাভান্বিত হ'ব পাৰে। 4 নম্বৰ জাতটো হ'ল পোনপুনি মাখি বা এপিচ ফ্লৰিয়া। এই ধৰণৰ জাতো বনৰীয়া অৱস্থাতেই পোৱা যায়। ইহঁতৰ চাইজবোৰ বহুত সৰু আৰু ইহঁতৰ চাকবিলাকো সৰু, সেই গতিকে ইহঁতৰ মৌজোলো কম পৰিমাণে পোৱা যায়। কৰ্মযোগ অনুসৰি ইহঁতৰ বিভাজন কৰি সুশৃংখলভাৱে জীৱন নিৰ্বাহ কৰে। একোটি পৰিয়াল বা বাহত প্ৰায় 35,000-ৰ পৰা 70,000 সদস্য থাকে। তাত এজনী ৰাণী, 200-ৰ পৰা 300 মতা মৌ আৰু কৰ্মী মৌ দেখা পোৱা যায়। ৰাণী মৌজনী হ'ল সৰ্বেসৰ্বা মাতৃ। কেৱল ৰাণীয়েহে কণী পাৰিব পাৰে আৰু ৰাণী কৰ্মঠ অৱস্থাত মৌচাকৰ কোঠৰীত অহৰ্নিশভাৱে কণী পাৰি গৈ থাকে। যিবোৰ কৰ্মী মৌ হয় সেই আটাইবোৰ হ'ল মাইকী মৌমাখি আৰু মতা মৌমাখিৰ কোনো ধৰণৰ বিশেষ কাম নাথাকে। ৰাণীৰ লগত সংগমৰ বাহিৰে মতা মৌৱে কোনো ধৰণৰ কাম নকৰে। কৰ্মী মৌ বা মাইকী মৌমাখিবিলাকৰ বিভিন্ন ধৰণৰ কৰ্মবিভাজন থাকে। যেনে ৰাণী মৌক খুৱাবলগীয়া মধু তৈয়াৰ কৰা, পোৱালীবিলাকক খুওৱা, গাৰ্ডিঙৰ কাম কৰা অৰ্থাৎ পহৰা দিয়া, লগতে বাঁহটো চাফ চিকুণ কৰি ৰখা আৰু খাদ্য সংগ্ৰহ, এনেধৰণৰ বিভিন্ন ধৰণৰ কৰ্ম কৰি থাকে। এইটো এটা ISI A টাইপ বাকচ। এই বাকচত ভাৰতীয় সঁচৰ মৌমাখি পালন কৰা হয়। ইয়াৰ বিভিন্ন ধৰণৰ ভাগবিলাক আমি দেখাবলৈ লৈছোঁ। এইখন হ'ল তলিচা পীৰা। তাৰ ওপৰৰ যিটো বাকচ আছে সেইটোক কয় শিশু কক্ষ। তাৰ ওপৰত এটা বাকচ আছে, সেই ভাগটোক কয় মধু কক্ষ আৰু তাৰ ওপৰত যিখন আছে সেইখন কয় বাহিৰৰ ঢাকনি। আৰু সন্মুখৰ ফালে আপোনালোকে দেখা পাব এখন গেট। এই গেটখন এনেকুৱা ধৰণে বনোৱা আছে ফুটাবোৰ, যাতে কৰ্মী মৌ বা মতা মৌ অহা যোৱা কৰিব পাৰে, কিন্তু যিটো ৰাণী মৌ সেই ৰাণী মৌজনী কৰ্মী মৌতকৈ দীঘল হয়, গতিকে এই ফুটাৰে অহা যোৱা কৰিব নোৱাৰে। কেনেবাকৈ যদি ৰাণী মৌজনী ইয়াৰ পৰা পলাই যাবলৈ সুবিধা পায় তেতিয়াহ'লে বাকী মৌখিনিও ৰাণীৰ লগত গুচি যাব। সেইকাৰণে আমি ৰাণীজনী ইয়াত থকাটো সুনিশ্চিত কৰিব লাগে। এয়া হ'ল কৃষি বিজ্ঞান কেন্দ্ৰ ওদালগুৰিৰ সৰিয়হতলী। এনেধৰণৰ সৰিয়হতলীৰ লগত আমি মৌ পালন কৰিব পাৰোঁ। এনেকৈ যদি আমি মৌ পালন কৰোঁ তেতিয়াহ'লে 7.5 বিঘা মাটিত 5টা মৌ বাকচৰ প্ৰয়োজন হয়। আৰু এনেদৰে যদি আমি খেতি কৰোঁ, মৌ পালন আৰু সৰিয়হ একেলগে কৰোঁ, তেতিয়াহ'লে সৰিয়হৰ অধিক উৎপাদন পোৱা যায় আৰু তেনেকৈ মৌজোলো যথেষ্ট পৰিমাণে বৃদ্ধি হয়। যিকোনো দৰৱ ইয়াত পোক পৰুৱা লগাৰ লগে লগে আমি যিকোনো দৰৱ ইয়াত প্ৰয়োগ কৰিব নালাগে। আৰু যিহেতু আপোনালোকে দেখিছে যথেষ্ট পৰিমাণে ইয়াত মৌৰ
এক্টিভিটি দেখা গৈছে, সক্ৰিয়তা। গতিকে এনেকুৱা সৰিয়হতলীত যদি আমি দৰৱ ব্যৱহাৰ কৰোঁ যিবোৰ মৌ মাখিৰ কোনো অনিষ্ট নকৰে, তেনেকুৱা ধৰণৰ দৰৱহে আমি প্ৰয়োগ কৰিব লাগে। আৰু দ্বিতীয়তে সময়টো আমি কেতিয়াও 3 বজাৰ আগত আমি সেনেকুৱা কোনো কীটনাশক প্ৰয়োগ কৰিব নালাগে। কাৰণ